সময়ৰ তাগিদাত কোভিড প্ৰটোকল ভাঙিছে পিজুষ হাজৰিকাই কোভিডৰ মাজতে নিৰ্বাচনী প্ৰশাসনৰ মন্ত্ৰী পিজুষৰ বিৰুদ্ধে গুছৰ তৰাৰ পিছতেই এই প্ৰতিক্ৰিয়া এফালে চৰকাৰে কোভিড প্ৰটোকল মানি চলিবলৈ আহ্বান জনাইছে আনফালে চৰকাৰৰ দায়িত্বশীল মন্ত্ৰীয়ে এতিয়া নিয়ম ভংগ কৰি চলাইছে নিৰ্বাচনী প্ৰচাৰ বিটিএডিৰ তিনিটাকৈ স্থানত পুনৰ নিৰ্বাচনী প্ৰচাৰ সভা মন্ত্ৰী পিজুষৰ ওদালগুৰি হৰিসিঙা টংলাত জনসভাত পিজুষ হাজৰিকাৰ প্ৰতিখন সভাতেই হাজাৰোধিক লোকৰ সমাৱেশ ধোঁৱাচাঙত উঠিছে সামাজিক দূৰত্বৰ নিয়ম এই সন্দৰ্ভত মন্ত্ৰী পিজুষৰ চৰম দায়িত্বহীন মন্তব্য কৰ্মৰ খাতিৰত কেতিয়াবা কৰিব লগা হৈছে উপায় নাই মই মোৰ উপায় উপায় নাই যদি আইনে কিবা কৰিলে মোৰ একো নাই ইয়াতে কোনোবা আছে নেকি ইয়াত আছে নেকি মই সুধিছোঁ ইয়াতে কোনোবা আছে নেকি আপোনালোকক অনুৰোধ হাত জোৰ কৰি সুধিছোঁ ইয়াতে কোনোবা ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰি আছে নেকি তেনেহ'লে উপায় নাই মই কৰিব লগা বাধ্যত পৰিছোঁ কামৰ তাগিদাত কেতিয়াবা কৰিব লগা হয় কিন্তু নকৰিলে ভাল আমাৰ কাৰণে মই আপোনালোকে ক'ত কৰি আছে কওকচোন আপুনি যদি মেইনটেইন কৰে মই কৰিম মোক যেতিয়া কৈ দিব দলৰ পৰা নিৰ্বাচন যেতিয়া বন্ধ হ'ব তেতিয়া বেলেগ এসময়ত সামাজিক দূৰত্ব ৰক্ষা নকৰা লকডাউন ভংগ কৰাৰ বাবে চলিছিল লাঠিচাৰ্জ মাহ মাহ ধৰি একাংশই মানি চলিছে কোভিড প্ৰটকল আৰু এনে সময়তে এগৰাকী দায়িত্বশীল মন্ত্ৰীৰ দায়িত্বহীন কাণ্ডই এতিয়া হতবাক কৰিছে সকলোকে ভোটৰ স্বাৰ্থত এতিয়া এসময়ত হাত জোৰ কৰি অনুৰোধ জনোৱা মন্ত্ৰীয়ে এতিয়া বিসৰ্জন দিছে সেই নিয়ম মন্ত্ৰীৰ এনেধৰণৰ কাণ্ডই বিৰোধীত পেলাইছে সাধাৰণ জনতাক ওদালগুৰিৰ পৰা জিতুমণি ডেকা ৰিপৰ্ট প্ৰাগ নিউজ